পুনৰ জনাইছো অসম সাহিত্য সভা নিৰ্বাচন ফলাফল ঘোষণা কৰা হৈছে আৰু নতুন সাহিত্য সভাৰ সভাপতি হৈছে সূৰ্য হাজৰিকা নতুন উপসভাপতি হৈছে গিৰিশ সন্দিকৈ আৰু নতুন প্ৰধান সম্পাদক ভূপেন্দ্ৰজিৎ শৰ্মা ইতিমধ্যে অসম সাহিত্য সভা নিৰ্বাচন ফলাফল ঘোষণা কৰা হৈছে সাহিত্য সভাৰ কাষত এতিয়া সূৰ্য উদয় বুলি ক'ব লাগিব সাহিত্য সভাৰ নতুন সভাপতি সূৰ্য হাজৰিকা উপসভাপতি গিৰিশ সন্দিকৈ আৰু প্ৰধান সম্পাদক ভূপেন্দ্ৰজিৎ শৰ্মা আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক কৈলাশ ডেকাৰ হৈতে কৈলাশ আপোনাৰ ওচৰলৈ আহিছো হয় চাওক যিহেতু আজি দিনৰ ভাগৰ পৰা নলবাৰীৰ যি জিলা পুথিভঁৰালত অসম সাহিত্য সভাৰ ভোট গণনা হৈছিল আৰু এই মুহূৰ্তত যে ক'ব লাগিব যে ফলাফল ঘোষণা হৈছে প্ৰধান সম্পাদকৰ পদত প্ৰধান সম্পাদক উপসভাপতি আৰু যি সভাপতিৰ সভাপতি পদত ইতিমধ্যে ফলাফল ঘোষণা কৰা হৈছে আৰু এই মুহূৰ্তত যদিহে সম্ভৱ হয় মই প্ৰধান সম্পাদকৰ পদত যিগৰাকী আচলতে ভূপেন্দ্ৰজিৎ শৰ্মা জয়লাভ কৰিছে তেখেতৰ পৰা আমি কিছু ভাৱ জানিবলৈ চেষ্টা কৰিম তেখেতে জয়লাভ হোৱাৰ পিছতে হয়তো প্ৰথম প্ৰতিক্ৰিয়া আমি ল'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে শুভেচ্ছা জনাইছোঁ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব না প্ৰথম প্ৰতিক্ৰিয়া হ'ল আমি অসম সাহিত্য সভাখনক অধিক গতিশীল ৰূপত আমি আগবঢ়াই লৈ যোৱাৰ আমি প্ৰয়াস কৰিব লাগিব আমি সকলোকে অসমৰ ভাষা সাহিত্য সংস্কৃতিক ভাল পোৱা অসম সাহিত্য সভাৰ শাখা জিলা সকলোকে আমি একত্ৰিত কৰি আমি জাতীয় অনুষ্ঠানটোক আমি আগবঢ়াই লৈ যোৱাৰ আমি প্ৰয়াস কৰিব লাগিব আৰু অসম সাহিত্য সভাৰ য'ত য'ত ভুল হৈ আছে বুলি আমাৰ মানুহবিলাকে উনুকিয়াইছে বা সমালোচনাৰ সন্মুখীন হয় সেই সমালোচনাৰ সন্মুখীন হয় কথাবিলাক আমি দূৰ কৰিব লাগিব আৰু সদায় মই এটা কথাই কৈছোঁ যে অসম সাহিত্য সভালৈ আহিবলৈ হ'লে এক নীতি আদৰ্শৰে পৰিপুষ্ট হৈ সাধাৰণ যিটো আমাৰ স্বাৰ্থ হয় স্বাৰ্থ পৰিহাৰ কৰি সেৱাৰ মনোভাৱেৰে অনুষ্ঠানটোলৈ আহিব লাগিব আৰু সেইখিনিকে মই আহ্বান ৰাখিছোঁ আৰু ময়ো আপোনালোকক কথা দিছোঁ যে এই অহা দুটা বছৰত মই মোৰ সেই প্ৰজ্ঞা সাধনা মই উজাৰি দিয়াৰ প্ৰয়াস কৰিম আৰু প্ৰয়াস কৰি আমি অসম সাহিত্য সভাখনক এটা নতুন দিনৰ মাজেৰে নতুন দিশেৰে আমি আগবঢ়াই লৈ যোৱাৰ আমি প্ৰয়াস কৰিম প্ৰথম কাম কি হ'ব বুলি প্ৰথম কামটো আমাৰ হ'ব যে আমি জিলা শাখাসমূহৰ লগত আমি কথা পাতিব লাগিব জিলা শাখাসমূহৰ লগত কথা পাতি আমাৰ সাহিত্য সভাৰ কোন কোন যিখিনি দিশত আমাৰ দুৰ্বলতা আছে সেই সম্পৰ্কত এক নম্বৰ দুই নম্বৰ আমাৰ যিখিনি অসম সাহিত্য সভাৰ যিখিনি বিশিষ্ট ব্যক্তি এই বিশিষ্ট ব্যক্তিসকলে হয়তো কিছু কিছু ক্ষেত্ৰত হয়তো সমালোচনা কৰিছে বা তেনেকুৱা ধৰণৰ কথা হৈছে যে সেই কথাবিলাকো আমি আঙুলিয়াব লাগিব আৰু আমাৰ যিহেতু অসমখন বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষীৰে সমন্বিত এখন ৰাজ্য গতিকে সেই গোটেই মানুহখিনিৰ লগত আলোচনা কৰি আমি তাৰ এটা পৰিকাঠামো তৈয়াৰ কৰি যে অসম সাহিত্য সভাখনক আমি জনতাৰ অনুষ্ঠানলৈ জনমুখী কৰি নিয়াৰ আমি প্ৰয়াস আমি কৰিব লাগিব পূৰ্বৰ যে অসম সাহিত্য সভাৰ গৰিমা আচলতে কৈছিলোঁ কিছু ক্ষেত্ৰত ম্লান পৰা যেন অনুভৱ হয় এই ক্ষেত্ৰত তাৰমানে ঘটনাটো হ'ল যে অসম সাহিত্য সভা 1917 চনত যেতিয়া গঠন হৈছিল তেতিয়া 9-11 জন মানুহৰ মাজেৰে গঠন হৈছিল আজি অসম সাহিত্য সভাৰ যেতিয়া অধিৱেশন হয় 9-11 লাখ মানুহৰ পৰিপূৰ্ণ হয় আজি প্ৰথম অৱস্থাত অসম সাহিত্য সভাৰ কাৰ্যালয় মাত্ৰ এটা আছিলে তাৰপিছত দুটা হ'ল তাৰপিছত 4টা হ'ল আজি 10টা আঞ্চলিক কাৰ্যালয় হ'ল আজি মানে সহস্ৰাধিক শাখা হ'ল গতিকে সময়ৰ মানে আহ্বান সময়লৈ পৰিৱৰ্তন আহিছে আমাৰ সমাজবিলাকতো নানান ধৰণৰ পৰিৱৰ্তন আহিছে গতিকে সেই ক্ষেত্ৰত অসম সাহিত্য সভায়ো হয়তো কেতিয়াবা থমকি ৰ'বলগীয়া হৈছে বা কেতিয়াবা বিতৰ্কৰ মাজত সোমাই পৰিছে গতিকে সেই বিতৰ্কনো ক'ত হৈছে বা কিয় হৈছে গতিকে সেই কথাবিলাকৰ আমি এটা শুদ্ধ পৰ্যালোচনা আমি কৰিব লাগিব আৰু পৰ্যালোচনা কৰি আমি অনুষ্ঠানখনক আগবঢ়াই লৈ যোৱাৰ আমি প্ৰয়াস কৰিব লাগিব আপোনালোকৰ যি কৰ্মচাৰীৰ বৰ্তমান দৰমহা অনাদায় হৈ আছে সেই ক্ষেত্ৰত আপুনি প্ৰধান সম্পাদক হিচাপে নতুনকৈ দায়িত্বভাৰ গ্ৰহণ কৰি কি অৱস্থা এইটোতো এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব কাৰণ আজিৰ তাৰিখত যি ধৰণৰ প্ৰয়াস হৈছে গতিকে এতিয়া এইখন সমিতি আঁতৰি যোৱালৈ প্ৰায় 1,20,00,000 টকা ধাৰৰ বোজা যেন হ'ব যেন লাগিছে গতিকে এইটো এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব কাৰণ কৰ্মচাৰীসকলে কাম কৰিছে দৰমহা পোৱা নাই অলপ অলপ দৰমহা পায় গতিকে সেই দৰমহাখিনিও আমি দিব পৰা নাই গতিকে দিব কিয় পৰা নাই সেইটো যদি আমি উনুকিয়াই চাওঁ যে সভাটো আৰু বেলেগ বিশেষ আৰু কথা নাই ইনকাম নাই বা এনেকুৱা ধৰণৰ বা সভাটো আৰু টকা উৎপাদন নকৰে গতিকে চৰকাৰী অনুদান পায় আমাৰ ৰাইজৰ দান বৰঙণি পায় সেই টকাৰে আমাৰ কৰ্মচাৰীসকলক দৰমহা দিয়ে গতিকে আমাৰ আগন্তুক দিনত আমি চৰকাৰৰ লগত আলোচনা কৰি এই অনুদানটো বঢ়াবৰ কাৰণে আমি প্ৰয়াস কৰিব লাগিব গতিকে আমাৰ আজিৰ পৰা কিছুদিন আগতলৈ অসম সাহিত্য সভাই 1,20,00,000 টকা পৰ্যন্ত আমাৰ অনুদান পাইছিল কিন্তু এতিয়া সেই অনুদান আহি প্ৰায় 40-45 লাখ টকাত পৰিণত হৈছে গতিকে এই কমি যে আহিছে অনুদানটো সেইটো কাৰণেও আমাৰ ডাঙৰ সমস্যা হৈছে আৰু ক'ভিড মহামাৰীৰ পৰিস্থিতিৰ সময়ত আমি আজীৱন সভ্য কৰিব নোৱাৰিলোঁ সভ্যৱৰ্তী কৰিব নোৱাৰিলোঁ তাৰ কাৰণে সমস্যা হৈছে আমাৰ যিবোৰ ভৱন ভাড়া আছিল সেইবোৰক আমি ভাড়া দিব নোৱাৰিলোঁ বহুদিন ভৱনবিলাক ব্যৱহাৰ নকৰাৰ ফলশ্ৰুতিস্বৰূপে ভৱনবিলাক বেয়া হৈ গ'ল এই গোটেই দিশবিলাকে আমি চাব লাগিব গতিকে এইটো এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব আৰু এই প্ৰত্যাহ্বানটো আমি কেনেকৈ মুখিমূৰ কৰোঁ
আমাৰ যথেষ্টজন বিজ্ঞ ব্যক্তি আছে সেই বিজ্ঞ ব্যক্তিসকলৰ লগত আমি আলোচনা কৰিব লাগিব সরকারৰ লগত আলোচনা কৰিব লাগিব প্ৰয়োজন সাপেক্ষে আপোনালোকৰ লগত আলোচনা কৰিব লাগিব আপোনালোকক আহ্বান জনাব লাগিব যে সভাখনক মুক্ত হস্তে ৰাইজে সেৱা আগবঢ়াওক ৰাইজে মানে সহযোগ কৰক যাতে আমাৰ এই দুখৰ কলিয়া ডাৱৰ যাতে আমাৰ আঁতৰি যায় শুভেচ্ছা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু লগতে আমাৰ লগত এই মুহূৰ্তত উপস্থিত আছে সূৰ্য হাজৰিকা তেখেতৰ পৰা আমি পোনে পোনে জানিবলৈ বিচাৰিম প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব আপুনি ইতিমধ্যে জয়লাভ কৰিছে অতি আনন্দিত হৈছোঁ আৰু মই এই শুভ মুহূৰ্তটোত মই আমাৰ শুভাকাংক্ষী বৃন্দক অসম সাহিত্য সভাৰ সদস্যবৃন্দক আৰু সামগ্ৰিকভাৱে অসমবাসীলৈ মোৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ যথেষ্ট গধুৰ দায়িত্ব হ'ব সভাপতিৰ দৰে পদ আপুনি জয়লাভ কৰিছে প্ৰথমে কি কাম হাতত ল'বৰ কেন্দ্ৰ বিভিন্ন ধৰণৰ কাৰ্যক্ৰম এনেকৈ কৰিম বুলি মনতে প্ৰস্তুত কৰি লৈছিলোঁ গতিকে আজি যিহেতু এই জনাদেশটো পাইছোঁ গতিকে মই ভাবিছোঁ যে আগন্তুক দিনত সেইসমূহ কেনেকৈ বাস্তৱত ৰূপায়িত কৰিব লাগিব আলোচনা কৰিম বিভিন্ন আমাৰ সহযোগীসকলৰ লগত আৰু যিকোনো ধৰণৰ সমস্যা সমাধান কৰিবৰ কাৰণে মই অগ্ৰসৰ হ'ম যিসমূহ আচলতে কিছুমান খামখেয়ালিৰ কথা বাৰে বাৰে ওলাই আহে অসম সাহিত্য সভাৰ এইসমূহ ক্ষেত্ৰত আপোনালোকে নতুনকৈ দায়িত্ব গ্ৰহণ কৰি কি এনেকৈ অৱস্থা ভালেমানখিনি পৰিকল্পনা আছে আমাৰ হাতত গতিকে এই পৰিকল্পনাসমূহ আমি সময়ে সময়ে আমাৰ সহযোগী যিসকল আমাৰ আহিব কাৰণ অসম সাহিত্য এটা সাহিত্য সভা এটা সাময়িক অনুষ্ঠান গতিকে সাময়িক অনুষ্ঠানটিক সাময়িকভাৱে আলোচনা বিলোচনাৰ মাধ্যমেৰে আমি কামত আগবাঢ়িম ধন্যবাদ জনাইছোঁ শুভেচ্ছা জনাইছোঁ আগন্তুক কৰ্মৰ যি ভাল হওক আৰু এয়া আছিল সভাপতি আৰু প্ৰধান সম্পাদকৰ ভাষ্য ক'ব লাগিব যে আজি যি দিনৰ ভাগত যি 736টাকৈ যি ভোটৰ গণনা এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে তেওঁলোকে পদত জয়ী হৈ নতুন নতুন পদ লৈ এনেদৰে তেওঁলোকৰ মনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ধন্যবাদ জনাইছোঁ চীনত কোভিডে ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সময়তে অসমতো কোভিডৰ সৈতে যুঁজ দিবলৈ সাজু হৈছে স্বাস্থ্য বিভাগ জেনম টেষ্ট আৰু কোভিড আই চি ইউ সাজু কৰিছে এতিয়া গুৱাহাটী চিকিৎসা মহাবিদ্যালয় ইফালে বৰজাৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত শনিবাৰৰ পৰা আৰম্ভ হৈছে ৰেণ্ডম টেষ্টিং